সূৰ্যৰ প্ৰথম ৰশ্মিয়ে কাণে কাণে কয়, নতুন দিন নতুন আশা। বতাহে আজি এক বিশেষ অনুভৱ লৈ আহিছে, যেন চাহৰ সুবাসত তোমাৰ স্মৃতি মিলি গৈছে। চাহৰ উষ্ণতাত মিলি যায় অলপ সপোনৰ সুগন্ধ। মই ভাবোঁ হয়তো আজিও তুমি মোৰ কথাখিনি মনত পেলাইছা। সোমবাৰ, সপ্তাহৰ প্ৰথম দিন। সকলোতে ব্যস্ততা, ব্যস্ত জীৱন, ব্যস্ত মুখ। তথাপিও মনৰ কোনো কোণত তোমাৰ নামটো এক সুৰৰ দৰে বাজি থাকে। আজিৰ দিনটো হাঁহিৰে আৰম্ভ কৰোঁ, কাৰণ তোমাক ভাবিলে প্ৰভাতটো অলপ মধুৰ লাগে।